খবৰ আপোনালোকৰ আশা কৰিছে সবৰে খবৰ ভাল মই আজি আকৌ নতুন ৰেচিপি এটা বনাম সেইটো ভেজ মঞ্চুৰিয়ান তেতিয়াহ'লে ভেজ মঞ্চুৰিয়ান কেনেকৈ বনায় মোৰ লগত চাই থাকিব আৰু আহক তেতিয়াহ'লে বনাওঁ ৰেচিপিটো আমি ষ্টাৰ্ট কৰোঁ ভেজ মঞ্চুৰিয়ান কেনেকৈ বনায় ফাৰ্ষ্টতে আমি দিম গাজৰ একদম সৰু সৰুকৈ কাটি পেলাই তাৰপিছত দিম বিনছ বন্ধাকবি তাৰপিছত দিম কেপচিকাম তাতে অকণমান নিমখ দি দিম নিমখ দি ভালকৈ সানি দিম সানিলে মানে ভেজিটেবলছৰ পৰা পানী ওলাব আৰু ভেজিটেবলছখিনি অলপ ছফ্ট হৈ যাব এনেকৈ মোহাৰি পেলাই ছফ্ট কৰি দিম আৰু পানীখিনি পানী অলপ উলিয়াই দিম আমি যেতিয়া কৰ্ণফ্লাৱাৰ আৰু অকণমান মেদা ইউজ কৰোঁ তেতিয়া যাতে ভালকৈ বাইণ্ডিং হৈ যায় অকণমান নহৰু দি দিম কুটি লৈছোঁ নহৰুখিনি ভালকৈ আৰু অকণমান জলকীয়া মিহিকৈ কুটি লৈছোঁ জলকীয়া দিম আৰু পিঁয়াজ পিঁয়াজটো ভালকৈ কুটি লৈছোঁ আৰু এতিয়া ময়দা অকণমান দিম আৰু কৰ্ণফ্লাৱাৰ 3 চামুচমান দি দিম ফাৰ্ষ্টতে ইমানখিনি দিম আৰু লাগিলে আমি আকৌ দিম অলপ আজিনামোটো দিছোঁ যিহেতু আমি চাইনিজ বনাই আছোঁ অকণমান ভিনেগাৰ অকণমান চয়া চচ নিমখটো আপোনালোকে চাই ল'ব মইতো চব্জিখিনি যেতিয়া স্মেচ কৰিছিলোঁ যেতিয়া সানিছিলোঁ মই তেতিয়াই দিছিলোঁ যাতে পানীখিনি ওলাই যায় আৰু ছফ্ট হৈ যায় তেতিয়া অকণমান বেছিকৈ দি দিছিলোঁ তো মই এতিয়া নিদিওঁ আৰু আপোনালোকক যদি লাগে আপোনালোকে দিব পাৰে আৰু অকণমান কৰ্ণফ্লাৱাৰ দি দিম যাতে বাইণ্ডিং ভালকৈ হৈ যায় এতিয়া সৰু সৰু লাড্ডু বনাম লাড়ু টাইপৰ বনাম আৰু মই প্লেটখনত কৰ্ণফ্লাৱাৰ অলপ দিয়ে দিছোঁ শুকান কৰ্ণফ্লাৱাৰ এয়া মোৰ গোটেই বলছখিনি ৰেডি হৈ গৈছে বনোৱা এতিয়া ফ্ৰাই কৰিম আহক এতিয়া মঞ্চুৰিয়ান বনোৱা ষ্টাৰ্ট কৰোঁ মঞ্চুৰিয়ানকেইটা আগতে ফ্ৰাই কৰি লওঁ এতিয়া মঞ্চুৰিয়ান বলকেইটা তেলত দি দিম বলছকেইটা অলমষ্ট হৈ গ'ল এতিয়া মই উঠাই লওঁ মই টিশ্যু পেপাৰতে লৈছোঁ টিশ্যু পেপাৰ এখনত ওলাই ল'ম সেইখন কেৰাহীতে মই আকৌ লৈ লৈছোঁ তেল অকণমান কমাই দিছোঁ এতিয়া মই গ্ৰেভিখিনি বনাম নহৰু অলপ দি দিছোঁ ইয়াতে নহৰু বেছিকৈ লাগিব যিহেতু মঞ্চুৰিয়ান মেইন ইনগ্ৰেডিয়েণ্ট নহৰুখিনিয়ে হয় পিঁয়াজ দি দিছোঁ জলকীয়া অলপ স্পাইচি খাম কেপচিকাম
Ajinomoto, vinegar, green chili sauce, soya sauce, tomato ketchup, spring onion, অকমান নিমখ। এতিয়া কৰ্ণফ্লাৱাৰ অলপ পানীত মিক্স কৰি পেলাই ইয়াতে দি দিছোঁ যাতে গ্ৰেভিটো ঠিক হয়। এতিয়া মাঞ্চুৰিয়ান বল দুটা দি দিওঁ। গ্ৰেভি মাঞ্চুৰিয়ানখিনি হৈ গ'ল, এতিয়া আমি উলিয়াই ল'ম। এভৰিৱান, যদি আপোনালোকৰ ভেজ মাঞ্চুৰিয়ানৰ ৰেচিপিটো ভাল লাগিছে তেতিয়াহ'লে মোক কমেণ্ট কৰিব আৰু বনাব আৰু চবকে খুৱাব আৰু লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব আৰু ছাইডত থকা বেল আইকনটো দবাই দিব। বাই বাই।